নমস্কাৰ, গুড মৰ্ণিং। এক কাপ চাহেৰে ফ্ৰেছন আপ হৈ দিনটি আৰম্ভ কৰোঁ। যাব হ'ল, বেছি দেৰি নকৰোঁ, লেটছ গেট ৰেডি। প্ৰথমে আহিছোঁ বালি উবুদ মাৰ্কেটত। নাও ইয়াৰ মাৰ্কেটৰ পৰিৱেশ চাওঁ, অলপ সৰু সুৰা শ্বপিঙো কৰি লওঁ। কাপোৰৰ প্ৰাইচ অলমষ্ট ছেম হয় ইণ্ডিয়াৰ নিচিনা, খুব বেলেগ প্ৰাইচ নহয়। গাৰ্লছ শ্বপিং কেনেকুৱা হয় আপোনালোকে জানেই চাগে। অলপ কেশ উইথড্ৰ কৰিলোঁ, এতিয়া বেছি দেৰি নকৰি বেলেগ লোকেশ্যনলৈ যাওঁ। বলক, ৰঙীন আৰু আকৰ্ষণীয় পৰিৱেশ চাওক। ধাননি পথাৰৰ মনোমোহা দৃশ্য, ইয়াৰ পৰিৱেশে আপোনাৰ হৃদয় চুৰি কৰি পেলাব। বেলেগ বেলেগ টাইপৰ আছে। ঢাকনিটো নাৰিকলৰ বাকলি দি বনাইছে, ইমান মৰম লাগে। ইয়াত জিঞ্জাৰ টি আছে, লেমন, কুকুম্বাৰ, ৰোছলে, মেংগ' গোষ্টিন আৰু আভকাডো, ভেনিলা, ডিফাৰেণ্ট টাইপৰ ফ্ৰুটৰ পৰা ইয়াত বনাইছে। লেটছ ট্ৰাই দ্য কোকোনাট ফাৰ্ষ্ট, ভেৰি এক্সাইটেড। বালিৰ সৌন্দৰ্য হৈছে ইয়াৰ পৰিৱেশ আৰু সোৱাদজাতীয় খাদ্য। হাজাৰ হাজাৰ বছৰ ধৰি বালিনিচ লোকে ধান খেতি কৰি আহিছে, টেৰেছত খেতি কৰি আহিছে, য'ত ধান তিনি ধৰণৰ পোৱা যায় বুলি কৈছে, বগা চাউল, কলা চাউল আৰু ৰঙা চাউল। নাও লেটছ টু কমপ্লিট ছেফটি বালি ৰাফটিং বাই লাইচেন্স এণ্ড প্ৰফেচনেল গাইড। এণ্ড নাও হিয়াৰ উই আৰ ইন চুইং বালি। এয়া আজিৰ বাবে লিষ্টৰ অন্তিম লোকেশ্যন হ'ব। ধুনীয়া ধুনীয়া ফটো লওঁ বলক। এয়া হৈছে টীম মোক গাইড কৰিবলৈ। দিছ ইজ ৰিয়েলি ফান। যি ট্ৰাই কৰোঁ ইয়াৰ ডিফাৰেণ্ট গৰম গৰম চুপ আৰু ডিলিচিয়াছ খানা। আই উড লাইক টু চে থেংক ইউ চ' মাছ গাইজ ফৰ ৱাচিং মাই ভিডিঅ' এণ্ড প্লিজ প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব। থেংক ইউ, বাই বাই।